স্বাগতম জানাইছো মই মৌসুমী শর্মা বৰুৱা আৰু এই মুহূৰ্তত এটা বিশেষ খবৰ যে দুৰনীতি নিবাৰক শাখাৰ বিৰুদ্ধে বিষয়ৰ বিৰুদ্ধে এটা অভিযোগ উত্থাপন হৈছে জি সকলে বিশেষকৈ দুৰনীতি কৰা লোকৰ বিৰুদ্ধে অভিযোগ অভিযান চলোৱা দলৰ বিৰুদ্ধে এতিয়া উত্থাপন হৈছে এটা গুৰুতৰ অভিযোগ আপোনালোকে সাধাৰণতে দেখা পাই থাকে বাতৰিত আপোনালোকে জানে যে বিভিন্ন সময়ত চৰকাৰী কাৰ্যালয়সমূহত যিসমূহ যিসকল চৰকাৰী বিষয়াই উৎকোচ লয় তেওঁলোকক হাতে লুটে ধৰা পৰাৰ ধৰা পেলোৱাৰ বিভিন্ন ধৰণৰ বাতৰি বিভিন্ন সময়ত সংবাদ মাধ্যমত সম্প্ৰচাৰিত হৈছে যে হাতে লুটে উৎকোচ লোৱাৰ সময়ত গ্ৰেপ্তাৰ হৈছে বিভিন্ন বিভাগৰ বিষয়া বিভিন্ন বিভাগৰ কৰ্মচাৰী তেনেকুৱা বিগত সময়ত বহুকেইগৰাকী বিষয়া বহুকেইগৰাকী কৰ্মচাৰী গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই কিন্তু সেই দুৰ্নীতি নিবাৰক শাখাৰ বিৰুদ্ধেই এতিয়া উত্থাপন হৈছে এটা গুৰুতৰ অভিযোগ অভিযোগটো এনেকুৱা যে দুৰ্নীতি নিবাৰক শাখাৰ যিটো টীম যিটো দলে বিভিন্ন কাৰ্যালয়লৈ চৰকাৰী কাৰ্যালয়লৈ বা বিভিন্ন তেওঁলোকে গৈ যিসকল বিষয়াক তেওঁলোকে গ্ৰেপ্তাৰ কৰে তেওঁলোকৰ এজনে এটা অভিযোগ কৰিছে যে তেওঁলোকে জোৰ জবৰদস্তি বলপূৰ্বকভাৱে যিটো পাউডাৰ তেওঁলোকে হাতত লগাই পেলাই পানীত সুমুৱাই দিয়ে সেই পাউডাৰটো তেওঁলোকক বলপূৰ্বকভাৱে তেওঁলোকৰ জেপত পইচা ভৰাই বলপূৰ্বকভাৱে সেই ধৰণে তেওঁলোকক দুৰ্নীতিত লিপ্ত হোৱা বুলি তেনেকুৱা ধৰণৰ অভিযোগ উত্থাপন হৈছে আৰু সেই অভিযোগটো উত্থাপন কৰিছে খুদ এগৰাকী আৰক্ষী বিষয়াই সেই আৰক্ষী বিষয়াগৰাকী হৈছে ঢোলা থানাৰ তদানীন্তন আৰক্ষী বিষয়া তেওঁৰ নাম হৈছে অজয় কুমাৰ সন্দিকৈ আৰু অজয় কুমাৰ সন্দিকৈক যিহেতু তেওঁক সেইধৰণে দুৰ্নীতি নিবাৰক শাখাই তেওঁক গ্ৰেপ্তাৰ কৰিছিলে আৰু আমি এটা বিশেষ ভিজুৱেলছ আমি আপোনালোকক দেখুৱাই আছোঁ মোৰ পিছফালে চি চি টিভি এটা ভিজুৱেলছ আমি দেখুৱাই আছোঁ আৰু সেইটোৱে হৈছে সেই ভিজুৱেলছটো য'ত সেই কথাটো স্পষ্ট হৈছে যে আৰক্ষী বিষয়া ঢোলা থানাৰ তদানীন্তন যিগৰাকী আৰক্ষী বিষয়া আছিল অজয় কুমাৰ সন্দিকৈ সেই অজয় কুমাৰ সন্দিকৈয়ে এই গুৰুতৰ অভিযোগটো তুলিছে যে দুৰ্নীতি নিবাৰকৰ দলে তেওঁক বলপূৰ্বকভাৱে তেওঁৰ পকেটত পইচা ভৰাই দি বলপূৰ্বকভাৱে পাউডাৰ সানি তেওঁক সেইধৰণে তেওঁক অভিযুক্ত কৰিছিলে আৰু সেয়া হৈছে এইটো ভিজুৱেলছ এই ভিজুৱেলছটোৱে ইতিমধ্যে তেওঁ এই ভিজুৱেলছটো জোৰ জবৰদস্তি তেওঁক পইচা ভৰাই দিছে আৰু এই ভিজুৱেলছটোত যিটো চি চি টিভিৰ ভিজুৱেলছ আমি দেখুৱাইছোঁ সেই ভিজুৱেলছটোত এই কথাটো স্পষ্ট হৈ পৰিছে আৰু সেই আৰক্ষী বিষয়াগৰাকীয়ে জামিন লাভ কৰি পিছত যেতিয়া তেওঁ গৈ থানাৰ সেই চি চি টিভিৰ ভিজুৱেলছসমূহ সংগ্ৰহ কৰি তেওঁ দুৰ্নীতি নিবাৰক শাখাৰ উচ্চপদস্থ বিষয়াক তেওঁ দিছে তাৰ পিছতে এতিয়া হাহাকাৰ লাগিছে গৃহ বিভাগত কাৰণ দুৰ্নীতি নিবাৰকৰ যিটো দলে বিভিন্ন প্ৰান্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন চৰকাৰী কাৰ্যালয়ত তেওঁলোকে গৈ এই ধৰণে অভিযান চলাইছে সেই দলটোৰ ওপৰত এতিয়া সন্দেহ সৃষ্টি হৈছে যে সঁচাকৈয়ে তেওঁলোকে কাৰোবাৰ পৰোচনাত বা বিভিন্ন কাৰণত তেওঁলোকে তেনেকুৱাভাৱে বলপূৰ্বকভাৱে কোনো বিষয়াক তেওঁলোকে অভিযুক্ত কৰিছে নেকি কাৰণ যিগৰাকী আৰক্ষী বিষয়াৰ কথা আমি কৈছোঁ ঢোলা আৰক্ষী থানাৰ তদানীন্তন আৰক্ষী বিষয়া অজয় কুমাৰ সন্দিকৈয়ে তেওঁ এই গুৰুতৰ অভিযোগটো উত্থাপন কৰিছে কেৱল অভিযোগ উত্থাপন কৰাই নহয় আমি ইতিমধ্যে কৈছোঁ যে তেওঁ চি চি টিভিৰ ভিজুৱেলছ দিছে এইটো হৈছে চি চি টিভিৰ ভিজুৱেলছ আৰু য'ত আৰক্ষী বিষয়াগৰাকীক সেই টীমটোৱে দুৰ্নীতি নিবাৰক শাখাৰ দলটোৱে তেওঁক জোৰ জবৰদস্তি তেওঁক পইচা ভৰাই দি তেওঁক সেই যিটো পাউডাৰ হাতত লগাই দিয়ে আৰু তাৰ পাছত তেওঁলোকে সেই পাউডাৰ লগোৱা হাতটো পানীত সুমুৱাই দিয়াৰ পিছত যেতিয়া ৰঙা হৈ পৰে আৰু তেতিয়া তেওঁলোকে হাত দুখন দাঙি তেওঁলোকক অভিযুক্ত বুলি গ্ৰেপ্তাৰ কৰে হাতে লুটে তেওঁলোকক গ্ৰেপ্তাৰ কৰে যে উৎকোচ লোৱাৰ সময়ত হাতে লুটে গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেনেকুৱা বহুকেইগৰাকী বিগত সময়ত বহুকেইগৰাকী চৰকাৰী বিষয়া উচ্চপদস্থ বিষয়া বিভিন্ন কৰ্মচাৰী তাৰ লগতে আৰক্ষীও দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে আৰু এই যিটো অভিযান 2021 চনৰ পৰা চলি অহা এই অভিযানটোত প্ৰায় 188গৰাকী বিষয়াক এইধৰণে দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছে হাতে লুটে তেওঁলোকে ধৰা পেলাইছে আৰু যিটো অপৰাধ অনুসন্ধান শাখা আছে অপৰাধ অনুসন্ধান শাখায়ো 52জন তেনেধৰণে অভিযুক্ত ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে গতিকে উৎকোচ লোৱাৰ সময়ত গ্ৰেপ্তাৰ কৰিছে 240জন কৰ্মচাৰীক 240জন কৰ্মচাৰীক উৎকোচ লৈ থকাৰ সময়ত হাতে লুটে দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছিল আৰু সেই সকল গ্ৰেপ্তাৰ কৰাৰ ভিতৰত এতিয়ালৈকে জামিন পাইছে 181জনে
এইটো এটা কথা এখিনিতে উল্লেখ কৰিব লাগিব যে জি সকল বিষয়া জি সকল কৰ্মচাৰী গ্ৰেপ্তাৰ হৈছে তেওঁলোকৰ বিভিন্ন বহুকেইগৰাকীৰ বিৰুদ্ধে দুৰ্নীতি নিবাৰক শাখাই অভিযোগ নামা দাখিল কৰিব নোৱাৰিলে আৰু যাৰ বাবে এতিয়া সেই সকল বিষয়াই 181 জন মুঠ 181 জন কেৱল দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰা নাই গ্ৰেপ্তাৰ কৰিছে অপৰাধ অনুসন্ধান শাখায়ো কৰিছে আৰু সেই দুইটা শাখাই গ্ৰেপ্তাৰ কৰা 181 গৰাকী লোক এতিয়া তেওঁলোকে জামিন লাভ কৰি কোনো কোনো এতিয়া নিজৰ নিজৰ চাকৰিত পুনৰ যোগদান কৰিছে তেওঁলোকৰ বিৰুদ্ধে অভিযোগ নামা দাখিল কৰাত ব্যৰ্থ হ'ল দুৰ্নীতি নিবাৰক শাখা আৰু অপৰাধ অনুসন্ধান শাখা আৰু বৰ্তমানলৈকে 93 গৰাকী বিৰুদ্ধেহে অভিযোগ নামা দাখিল কৰা হৈছে এই যিসকল লোকক গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু তেওঁলোকৰ মাত্ৰ 93 গৰাকীৰ বিৰুদ্ধেহে অভিযোগ নামা এতিয়ালৈকে দাখিল কৰা হৈছে আৰু অপৰাধ অনুসন্ধান শাখাই গ্ৰেপ্তাৰ কৰিছিলে 14 জনক গ্ৰেপ্তাৰ কৰা 14 জন বিষয়াক নিলম্বন কৰা হৈছে আৰু 5 জনক বৰখাস্ত কৰা হৈছে আৰু ইয়াৰে 13 জনৰ নিলম্বন আৰু বৰখাস্তৰ যেটো আদেশ আছিল সেই আদেশ প্ৰত্যাহাৰ কৰা হৈছে গতিকে এই যেটো সমগ্র এটা অভিযান দুৰ্নীতি নিবাৰক শাখাই চলায় দুৰ্নীতিৰ বিৰুদ্ধে যিসকল যিহেতু শূন্য সহনশীলতাৰ কথা চৰকাৰেও কয় বৰ্তমান মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে কয় শূন্য সহনশীলতাৰ কথা আৰু যিসকল চৰকাৰী বিষয়াই উৎকোচ লয় বিভিন্ন কামৰ বিনিময়ত সাধাৰণ জনতাৰ পৰা উৎকোচ লৈ কাম কৰে সেইসকল বিষয়াক বিভিন্ন সময়ত মুখ্যমন্ত্ৰীগৰাকীয়েও সকিয়নি দি আহিছে যে উৎকোচ লোৱা বন্ধ কৰক নহলে যিকোনো মুহূৰ্তত যতে ততে দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাই আপোনালোকক গ্ৰেপ্তাৰ কৰিব পাৰে আৰু বিগত সময়ত তেনে বহুকেইগৰাকী বিষয়া বহুকেইগৰাকী কৰ্মচাৰী আমি ইতিমধ্যে আপোনালোকক সেই সংখ্যাটো দিছো যে 2021 চনৰ পৰা দুৰ্নীতি নিবাৰক শাখা আৰু অপৰাধ অনুসন্ধান শাখাই এতিয়ালৈকে তেনেকুৱা অভিযুক্ত কিমান কেইগৰাকী উচ্চ পদস্থ বিষয়াই হওক আৰক্ষীয়ে হওক বা কৰ্মচাৰীয়ে হওক তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে আৰু তাৰে অধিকাংশ লোকৰ বিৰুদ্ধে যিহেতু অভিযোগ নামা চাৰ্জশ্বীট যিহেতু তেওঁলোকে দাখিল কৰিব পৰা নাই গতিকে অধিকাংশ লোকেই তেওঁলোকে জামিন লাভ কৰি বহুতে নিজৰ নিজৰ চাকৰিত পুনৰ যোগদান কৰিছে গতিকে এইখিনি সময়তে এগৰাকী খুদ আৰক্ষী বিষয়াই যেতিয়া দুৰ্নীতি নিবাৰক শাখাৰ বিৰুদ্ধে এটা গুৰুতৰ অভিযোগ উত্থাপন কৰিলে যে দুৰ্নীতি নিবাৰকৰ যিটো দল আছিলে সেই দলটোৱে তেওঁলোকে বলপূৰ্বকভাৱে জেপত পইচা ভৰাই দি আৰক্ষী বিষয়াগৰাকীক সেই সময়ত অভিযুক্ত কৰিছিলে আৰু তেওঁক গ্ৰেপ্তাৰ কৰাৰ পাছত যেতিয়া তেওঁ জামিন লাভ কৰি গ'ল তেওঁ থানাৰ CCTVৰ পৰা সেই ভিজুৱেল সংগ্ৰহ কৰি তেওঁ যেতিয়া দুৰ্নীতি নিবাৰক শাখাক তেওঁ জমা কৰিলে তাৰপিছতে এতিয়া গৃহ বিভাগত হাহাকাৰ লাগিছে আৰু তিনিগৰাকী উচ্চপদস্থ বিষয়া ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাৰ যিসকল বিষয়া কৰ্মচাৰী সকলোৰে লগত ইতিমধ্যে বহি তেওঁলোকৰ মিটিং অনুষ্ঠিত হৈছে তেওঁলোকে আলোচনা কৰিছে বিষয়টো আৰু যিটো দলে এই দুৰ্নীতি নিবাৰক যিটো দল তেওঁলোকে গৈছিল বাহিৰলৈ বিভিন্ন সময়ত তেওঁলোকে গ্ৰেপ্তাৰ কৰিছিলে এই ধৰণে অভিযুক্তসকলক সেই দলটোক এতিয়া বাহিৰলৈ যোৱাত বাধা দিয়া হৈছে সম্পূৰ্ণৰূপে তেওঁলোকক বাহিৰলৈ যোৱাত বাধা দিয়া হৈছে হয়তো এতিয়াৰ পৰা এটা নতুন বেলেগ টীমে এইখিনি চোৱা চিতা কৰিব বা তেওঁলোকক দায়িত্ব দিয়া হ'ব কিন্তু যিটো দলৰ বিৰুদ্ধে যিটো টীমৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে বৰ্তমান সময়ত তেওঁলোকক এই অভিযানৰ পৰা বিৰত ৰখা হৈছে হয়তো তেওঁলোকৰ বিৰুদ্ধে হয়তো তদন্তও হয়তো হ'ব পাৰে কাৰণ যিটো অভিযোগ উত্থাপন হৈছে আৰু এগৰাকী আৰক্ষী বিষয়াই কৰা সেই অভিযোগটো তেওঁ তথ্য প্ৰমাণসহ ইতিমধ্যে দাখিল কৰিছে CCTVৰ ভিজুৱেলছ তেওঁ দিছে আৰু সেই ভিজুৱেলছটো আমি যিহেতু আমি দেখাই আছোঁ কি ধৰণে সেই আৰক্ষী বিষয়াগৰাকীক তেওঁলোকে বলপূৰ্বকভাৱে জেপত পইচা ভৰাই সেইধৰণে হাতত পাউডাৰ সানি তেওঁক অভিযুক্ত কৰিছিল বুলি তেওঁ অভিযোগ কৰিছিলে আৰু সেই যিটো ভিজুৱেলছ আমি দেখুৱাই আছোঁ সেই ভিজুৱেলছটোৱে তথ্য ইতিমধ্যে তেওঁ দাখিল কৰিছে দুৰ্নীতি নিবাৰক শাখাক গতিকে তাৰপিছতেই এতিয়া সেই দলটোৰ বিৰুদ্ধে সেই টীমটোৰ বিৰুদ্ধে এতিয়া হয়তো তদন্ত হ'ব পাৰে গতিকে এই মুহূৰ্তত এতিয়া তেওঁলোকক বাহিৰলৈ যোৱাত বা সেই ধৰণৰ অভিযান চলোৱাত তেওঁলোকক বাধা দিয়া হৈছে আৰু সমগ্ৰ বিষয়টোৱে এতিয়া গৃহ বিভাগক জোকাৰি গৈছে যদি এয়া তেনেহ'লে এই যিটো অভিযোগ সেই অভিযোগ যদি সঁচা হয় তেনেহ'লে ইতিমধ্যে CCTVৰ ভিজুৱেলছত সেই কথাটো স্পষ্ট হৈ পৰিছে আৰক্ষী বিষয়াগৰাকীক এই দলটোৱে
তেওঁ যেহেতু অভিযোগ কৰিছিল যে তেওঁক বলপূৰ্বকভাৱে এই ধৰণে তেওঁক অভিযুক্ত কৰা হৈছে গতিকে এই ভিজুৱেলছ ইতিমধ্যে যেহেতু দুৰ্নীতি নিবাৰক শাখাৰ হাতত পৰিছে গতিকে তেওঁলোকে সমগ্ৰ বিষয়টো চোৱা চিতা কৰি আছে আৰু আমি ইতিমধ্যে জনাইছোঁ যে দুৰ্নীতি নিবাৰক শাখাৰ শীৰ্ষ বিষয়া এই সমগ্ৰ দুৰ্নীতিত জড়িত হৈ আছে বুলি ইতিমধ্যে অভিযোগ উত্থাপন হৈছে আৰু তাৰ পিছতে অতিৰিক্ত মুখ্য সচিব অবিনাশ পি যোশী সচিব দেৱপ্ৰসাদ মিশ্ৰ আৰু আন এগৰাকী বিষয়াই ইতিমধ্যে সমগ্ৰ বিষয়টো তেওঁলোকে চোৱা চিতা কৰিছে আৰু বিষয়টো তেওঁলোকে গভীৰভাৱে লৈ তদন্ত ইতিমধ্যে হয়তো কৰিব ইতিমধ্যে এই সংক্ৰান্তত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে যে এই বিষয়টো কিমান দূৰ সঁচা বা কিমান তথ্য যিখিনি পোৱা গৈছে সেয়া কিমান সঁচা হয়তো এই বিষয়টো তদন্ত হ'ব গতিকে এতিয়া এই সমগ্ৰ বিষয়টোক লৈ এই অভিযোগটোক লৈ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে আৰু আটাইতকৈ ডাঙৰ কথা এইটোৱে যে আমি পুনৰবাৰ কৈছোঁ যে বিগত সময়ত বিভিন্ন সময়ত আপোনালোকে বাতৰিত দেখা পাইছে যে হাতে লোটে দুৰ্নীতি নিবাৰক শাখাই বিভিন্ন বিভাগৰ চৰকাৰী বিভাগৰ বিষয়াক হাতে লোটে ধৰা পেলোৱা বা গ্ৰেপ্তাৰ কৰাৰ যি দৃশ্য সেইসমূহ বিভিন্ন সময়ত সংবাদ মাধ্যমত বাতৰি সহকাৰে প্ৰকাশ হৈছে কিন্তু তাৰ মাজতে যিহেতু দুৰ্নীতিৰ বিৰুদ্ধে দুৰ্নীতি নিবাৰক শাখাৰ যিটো দলে কাম কৰিছিল তেওঁলোকে যদি দুৰ্নীতি কৰে তেনেহ'লে সেয়া আৰু এই শূন্য সহনশীল ক'ত থাকিব মুখ্যমন্ত্ৰীগৰাকীয়ে কোৱা শূন্য সহনশীল নীতি ক'ত থাকিব যিসকল বিষয়াৰ বিৰুদ্ধে অভিযোগ উত্থাপন হয় বা যিসকল লোকে দুৰ্নীতি নিবাৰক শাখাক অভিযোগ দাখিল কৰে যে কোনো এগৰাকী বিষয়াৰ বিৰুদ্ধে তেওঁ কাম যেতিয়া সাধাৰণ লোকসকল তেওঁলোকৰ ওচৰলৈ কামৰ বাবে যায় পইচা নোহোৱাকৈ কাম কৰি নিদিয়ে বা উৎকোচ নোলোৱাকৈ তেওঁলোকক কাম কৰি নিদিয়ে যেতিয়া অভিযোগ উত্থাপন কৰে আৰু সেইসকল অভিযুক্ত বিষয়াৰ বিৰুদ্ধে দুৰ্নীতি নিবাৰক শাখাই যেতিয়া অভিযান চলাবলৈ যায় আৰু তেওঁলোকে যদি নিজে যদি তেনেকুৱা ধৰণৰ দুৰ্নীতি কৰে তেনেহ'লে শূন্য সহনশীল ক'ত থাকিব গতিকে এই মুহূৰ্তত এইটোৱে ডাঙৰ কথা যে এগৰাকী আৰক্ষী বিষয়াই কৰা এই অভিযোগটো এতিয়া যিহেতু তেওঁ তথ্য সহকাৰে CCTVৰ ভিজুৱেলছসহ তেওঁ যিহেতু দাখিল কৰিছে গতিকে হয়তো তদন্ত হ'ব সমগ্ৰ বিষয়টো আৰু যিটো দলৰ বিৰুদ্ধে আমি কৈছোঁ যে যিটো দলৰ বিৰুদ্ধে এই অভিযোগটো উত্থাপন হৈছে সেই দুৰ্নীতি নিবাৰক শাখাৰ সেই দলটোক বৰ্তমান অভিযানলৈ যোৱাৰ ক্ষেত্ৰত তেওঁলোকক বাধা দিয়া হৈছে হয়তো তেওঁলোকৰ বিৰুদ্ধে বা তেওঁলোকৰ এই যি অভিযোগ সেই ক্ষেত্ৰত তদন্ত হ'ব আৰু বিষয়টোক লৈ গৃহ বিভাগত যিহেতু এটা জোকাৰণিৰ সৃষ্টি হৈছে গতিকে গৃহ বিভাগৰ উচ্চপদস্থ বিষয়াই আমি ইতিমধ্যে কৈছোঁ যে অতিৰিক্ত মুখ্য সচিব অবিনাশ পি যোশী সচিব দেৱপ্ৰসাদ মিশ্ৰ তেওঁলোকে ইতিমধ্যে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈ এই সমগ্ৰ বিষয়টো আলোচনা কৰিছে আৰু যিগৰাকী ধূলা থানাত তদানীন্তন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছিল অজয় কুমাৰ সন্দিকৈ তেওঁ কৰা এই অভিযোগটো সন্দৰ্ভত ইতিমধ্যে তদন্ত ঘোষণা কৰা হৈছে।